কওকচোন বাৰু আপোনাৰ মতে কি আপুনিতো এজন সাংবাদিক মই বিতৰ্কিত বিতৰ্ক কাক কয় বিতৰ্ক হ'ল কি যে আপোনালোকৰ ইয়ালৈ মই আহিলোঁ আহি বহি আছোঁ বহি আহি মনে মানে লাইট এটা চুৰ কৰি লৈ গ'লো মনে মানে টিংখনত ফুটাথু কৰি দিলোঁ মনে মনে ল'ৰা এটাক মাতি নি ভাইটি এইবিলাকৰ লগত তুমি নাথাকিবা তুমি মোৰ লগলৈ আহা সেইবিলাকহে বিতৰ্কৰ কাম হিমন্ত বিশ্ব শৰ্মাই যিবিলাক কৰি আছে যে মই ফণী তালুকদাৰে মোক দিয়া কাগজখনত চহী মাৰি দিলোঁ নেচোৱাকে যে হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হৈ পেলাই অসমৰ ৰাজকোষটো বিজেপিৰ কেণ্ডিডেটবিলাকক জিকাবৰ কাৰণে ব্যৱহাৰ কৰিছে তেওঁ কি বুলি কৈছে মই ভৱানীপুৰত ফ্লাইঅভাৰ বনাই দিম মই ভৱানীপুৰত কলেজ বনাই দিম মই ভৱানীপুৰত বি ডি অ' অফিচ বনাই দিম বনাব হিমন্ত বিশ্ব শৰ্মাই পকেটৰ পইচাৰে বনাব নেকি বনাব অসম চৰকাৰৰ ৰাজকোষৰ পৰা বনাব যদি অসম চৰকাৰৰ ৰাজকোষৰ পৰা বনাই অসম চৰকাৰৰ ৰাজকোষটো কাৰ টকাৰে গঠন হৈছে মুছলমানৰ টকাৰেও গঠন হৈছে হিন্দুৰ টকাৰেও গঠন হৈছে বিজেপিৰ টকাৰেও গঠন হৈছে কংগ্ৰেছ চি পি এম চি পি আই সকলো দলৰ টকাৰেই গঠন হৈছে টেক্সৰ টকাৰে গঠন হৈছে গতিকে সকলো দলৰ টেক্সৰ টকাখিনি তেওঁক ফণিৰ তালুকদাৰ সুশান্ত বৰগোহাঁই ৰূপজ্যোতি কুৰ্মী আৰু অন্যান্য বিজেপিৰ প্ৰাৰ্থীসকলৰ প্ৰচাৰত খৰচ কৰিম বুলি ৰাইজক কথা দিয়াটো বিতৰ্ক যে শিখা শৰ্মাই সেই কামটোৰ প্ৰতিবাদ কৰাটো বিতৰ্ক আপোনালোক সাংবাদিক নহয় সাংবাদিক হৈ পেলাই আপোনালোকে প্ৰশ্ন কৰোঁতে কথাবিলাক চিন্তা কৰিব মোক বিতৰ্কিত বুলি কিন্তু নিলিখিব নহ'লে মই আপোনালোকৰ মোক কোনোদিন মই সাক্ষাৎকাৰ নিদিম আৰু বিতৰ্কিত বুলি মোক কোনে লিখে জানে যিজন সাংবাদিকৰ মগজত একো নাই তেওঁ কয় শিখা শৰ্মা বিতৰ্কিত মগজটো ব্যৱহাৰ কৰা সাংবাদিকে শিখা শৰ্মাক বিতৰ্কিত বুলি নকয় শিখা শৰ্মাই বিতৰ্ক নকৰে বিতৰ্কৰ জবাব দিয়ে তাকো ৰাইজৰ হৈ এ কওকচোন বাৰু আপোনাৰ মতে কি আপুনিতো এজন সাংবাদিক মই বিতৰ্কিত বিতৰ্ক কাক কয় বিতৰ্ক হ'ল কি যে আপোনালোকৰ ইয়ালৈ মই আহিলোঁ আহি বহি আছোঁ বহি আহি মনে মানে লাইট এটা চুৰ কৰি লৈ গ'লোঁ মনে মানে টিংখনত ফুটাটো কৰি দিলোঁ মনে মানে ল'ৰা এটাক মাতি নি ভাইটি এইবিলাকৰ লগত তুমি নাথাকিবা তুমি মোৰ লগলৈ আহা সেইবিলাকে কাম হিমন্ত বিশ্ব শৰ্মাই যিবিলাক কৰি আছে যে মই ফণী তালুকদাৰে মোক দিয়া কাগজখনত চহী মাৰি দিলোঁ নাচোৱাকে যে হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হৈ পেলাই অসমৰ ৰাজকোষটো বিজেপিৰ কেণ্ডিডেটবিলাকক জিকাবৰ কাৰণে ব্যৱহাৰ কৰিছে তেওঁ কি বুলি কৈছে মই ভৱানীপুৰত ফ্লাইঅ'ভাৰ বনাই দিম মই ভৱানীপুৰত কলেজ বনাই দিম মই ভৱানীপুৰত বি ডি অ' অফিচ বনাই দিম ক'ৰ পৰা বনাব হিমন্ত বিশ্ব শৰ্মাই পকেটৰ পইচাৰে বনাব নেকি ক'ৰ পৰা বনাব অসম চৰকাৰৰ ৰাজকোষৰ পৰা বনাব যদি অসম চৰকাৰৰ ৰাজকোষৰ পৰা বনাই অসম চৰকাৰৰ ৰাজকোষটো কাৰ টকাৰে গঠন হৈছে মুছলমানৰ টকাৰেও গঠন হৈছে হিন্দুৰ টকাৰেও গঠন হৈছে বিজেপিৰ টকাৰেও গঠন হৈছে কংগ্ৰেছ চি পি এম চি পি আই সকলো দলৰ টকাৰেই গঠন হৈছে টেক্সৰ টকাৰে গঠন হৈছে গতিকে সকলো দলৰ টেক্সৰ টকাখিনি তেওঁক ফণিৰ তালুকদাৰ সুশান্ত বৰগোহাঁই ৰূপজ্যোতি কুৰ্মী আৰু অন্যান্য বিজেপিৰ প্ৰাৰ্থীসকলৰ প্ৰচাৰত খৰচ কৰিম বুলি ৰাইজক কথা দিয়াটো বিতৰ্ক যে শিখা শৰ্মাই সেই কামটোৰ প্ৰতিবাদ কৰাটো বিতৰ্ক আপোনালোক সাংবাদিক নহয় সাংবাদিক হৈ পেলাই আপোনালোকে প্ৰশ্ন কৰোঁতে কথাবিলাক চিন্তা কৰিব মোক বিতৰ্কিত বুলি কিন্তু নিলিখিব নহ'লে মই আপোনালোকৰ মোক কোনো দিন মই সাক্ষাৎকাৰ নিদিম আৰু বিতৰ্কিত বুলি মোক কোনে লিখে জানে যিজন সাংবাদিকৰ মগজত একো নাই তেওঁ কয় শিখা শৰ্মা বিতৰ্কিত মগজটো ব্যৱহাৰ কৰা সাংবাদিকে শিখা শৰ্মাক বিতৰ্কিত বুলি নকয় শিখা শৰ্মাই বিতৰ্ক নকৰে বিতৰ্কৰ জবাব দিয়ে তাকো ৰাইজৰ হৈ